মানব দেহত ব্লাড ফ্লু, বিশ্বৰ স্বাস্থ্য সংস্থাৰ উদ্বেগজনক তথ্য, দেশত পুনৰ ব্লাড ফ্লুৰ সংক্ৰমণ, মানুহৰ দেহলৈ ব্লাড ফ্লুৰ সংক্ৰমণৰ এয়া দ্বিতীয়টো ঘটনা। 2019 চনত প্ৰথমবাৰৰ বাবে মানুহৰ দেহত ধৰা পৰিছিল ব্লাড ফ্লু। বিশ্বৰ স্বাস্থ্য সংস্থাৰ উদ্বেগজনক তথ্যৰ পাছতেই সমগ্ৰ দেশত এতিয়া এক আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে। এইবাৰ আকৌ মানুহৰ দেহত পোৱা গৈছে ব্লাড ফ্লুৰ লক্ষণ। খবৰ অনুসৰি পশ্চিমবংগত ব্লাড ফ্লুত আক্ৰান্ত হৈছে এগৰাকী 4 বছৰীয়া শিশু। বিশ্বৰ স্বাস্থ্য সংস্থাই নিশ্চিত কৰিছে এই তথ্য। মানুহৰ দেহলৈ ব্লাড ফ্লুৰ সংক্ৰমণৰ এয়া দ্বিতীয়টো ঘটনা। ব্লাড ফ্লুৰ কিমান ভয়াৱহ সেই বিষয়ে আপুনি মই সকলোৱে জানো। সাধাৰণতে পক্ষীৰ দেহৰ পৰাই বিয়পে এবিধ ৰোগ, বিশেষকৈ কুকুৰাৰ পৰাই সংক্ৰমিত হয় এবিধ। শেহতীয়াকৈ দেশত বৃদ্ধি পাইছে ব্লাড ফ্লুৰ সংক্ৰমণ, যাৰ বাবে বন্ধ কৰি দিয়া হৈছে ব্ৰইলাৰ আমদানি। ইয়াৰ মাজতে আন এক ভয়ংকৰ তথ্যই সৃষ্টি কৰিছে উদ্বেগৰ। বিশ্বৰ স্বাস্থ্য সংস্থা চমুকৈ WHOৰ তথ্য অনুসৰি পশ্চিমবংগত এটি 4 বছৰীয়া শিশুত ধৰা পৰিছে ব্লাড ফ্লুৰ সংক্ৰমণ। শ্বাস প্ৰশ্বাসৰ সমস্যা, তীব্ৰ জ্বৰ, পেটৰ বিষত ভুগিছিল শিশুটো। যোৱা ফেব্ৰুৱাৰীত স্থানীয় এখন চিকিৎসালয় ICUত ভৰ্তি কৰোৱা হৈছিল শিশুটি। 3 মাহৰ অন্তৰত ঘৰলৈ যাবলৈ দিয়া হৈছিল শিশুটি। তথ্য অনুসৰি ঘৰৰ চাৰিফালৰ এলেকাত থকা কুকুৰাৰ সংস্পৰ্শলৈ আহিছিল 4 বছৰীয়া শিশুটি। অৱশ্যে পৰিয়ালৰ আন কোনো সদস্যৰ দেহত বৰ্তমানলৈকে ধৰা পৰা নাই এই লক্ষণ। ইতিমধ্যে বিশ্বৰ স্বাস্থ্য সংস্থাই সকলোকে সতৰ্ক হৈ থকাৰ পৰামৰ্শ দিছে, কাৰণ ইয়াৰ দ্বাৰাই মানুহৰ দেহত উদ্ভৱ হ'ব পাৰে আন বিভিন্ন ৰোগৰ। বিশেষকৈ দুৰ্বল শৰীৰত এই ৰোগৰ প্ৰভাৱ পেলোৱাৰ আশংকা অতি গুৰুতৰ। কেনেদৰে বিয়পিব পাৰে এইবিধ ভাইৰাছ? পক্ষীৰ জন্তুৰ পোনপটীয়া সংস্পৰ্শলৈ আহিলে বিয়পিব পাৰে এইবিধ ভাইৰাছ, অথবা দূষিত পৰিৱেশৰ পৰাও হ'ব পাৰে এই ৰোগ। এই ৰোগৰ লক্ষণসমূহ এনেধৰণৰ: জ্বৰ, কাহ, ডিঙিৰ বিষ, চৰ্দি, মূৰৰ বিষ, পেশীৰ বিষ, ভাগৰ, উশাহ লোৱাত কষ্ট ইত্যাদি। শৰীৰত এনেধৰণৰ লক্ষণবোৰ দেখাৰ পালে তাৎক্ষণিকভাৱে চিকিৎসকৰ পৰামৰ্শ লোৱাটো খুবেই জৰুৰী। নিউজ ডেস্ক ৰিপৰ্ট, মাই নিউজ এণ্ড ই।